কমনওয়েলথ গেমসৰ ভাৰত্তোলনত ইতিহাস ৰচি উত্তৰ পূবৰ মীৰাবাই চানু সোণৰ পদক দখল। যোৱাবাৰৰ কমনওয়েলথ গেমসৰ সোণৰ পদক বিজয়ী মীৰাবাইয়ে পুনৰ দখল কৰে স্বৰ্ণ পদক। মহিলাৰ 49 কেজি শাখাত মীৰাবাই চানুৱে দখল কৰে স্বৰ্ণ পদক। মীৰাবাইৰ পদকৰ সৈতে বাৰ্মিংহামত কমনওয়েলথত প্ৰথমটো স্বৰ্ণ পদক দখল ভাৰতৰ। স্নেচত 88 কেজি আৰু ক্লিন এণ্ড জাৰ্কত 113 কেজিৰে মুঠ 201 কেজি উত্তোলন কৰি কমনওয়েলথ গেমসত অভিলেখ গঢ়ে মীৰাবাই চানুৱে। কমনওয়েলথ গেমসত মীৰাবাই চানুৰ সোণৰ পদক অৰ্জন। ভাৰত্তোলনত ইতিহাস ৰচি উত্তৰ পূবৰ মীৰাবাই চানুৱে সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছে। যোৱাবাৰৰ কমনৱেলথ গেমছৰ সোণৰ পদক বিজয়ী মীৰাবাইয়ে পুনৰ দখল কৰিছে স্বৰ্ণ পদক। মহিলাৰ 49 কেজি শাখাত মীৰাবাই চানুৱে দখল কৰে স্বৰ্ণ পদক। আৰু মীৰাবাইৰ পদকৰ সৈতে বাৰ্মিংহামত কমনৱেলথত প্ৰথমটো স্বৰ্ণ পদক দখল ভাৰতৰ। স্নেচত 88 কেজি আৰু ক্লিন এণ্ড জাৰ্কত 113 কেজিৰে মুঠ 201 কেজি উত্তোলন কৰি কমনৱেলথ গেমছত অভিলেখ গঢ়ে মীৰাবাই চানুৱে। ইপিনে মীৰাবাই চানুৰ সফলতাত উৎফুল্লিত সমগ্ৰ দেশবাসী। টুইটযোগে মীৰাবাইলৈ শুভেচ্ছা জ্ঞাপন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু কমনৱেলথত মীৰাবাই চানুৰ সোণৰ পদক অৰ্জন। মীৰাবাই চানুৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে সমগ্ৰ দেশবাসী। আৰু টুইটযোগে মীৰাবাইলৈ শুভেচ্ছা জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। मैं बहुत खुशी हूँ। टोक्यो की बात ही मैंने कमल गेम्स मेरा सबसे पहला कॉम्पिटिशन थी बड़ा, तो मैं इसमें सबसे इंडिया के लिए गोल्ड मेडल दिया है, तो मैं ये मेरे लिए बहुत ही खुशी की बात। ये इस आज का कॉम्पिटिशन का जो परफॉर्मेंस है ये मुझे बहुत खुशी हुई, क्योंकि मैंने 88 स्टेट्स में कभी किया ही नहीं थी, तो मेरा जो 88 मैंने स्टेट्स में कर किया है और 90 भी मैंने तस किया है, तो ये परफॉर्मेंस मुझे बहुत ही खुशी हुई है। बहुत मतलब इसी से मुझे कॉन्फिडेंस मिला है। बहुत इमोशनल हो रही थी कि आज इतना क्राउड, इंडिया इतना सपोर्ट दिया है, बहुत सारे लोग आए और जब तिरंगा ऊपर गए तो सब लोग मतलब नेशनल एंथम जोर जोर से गा रहे थे, तो अलग फीलिंग आ रहा था कि मुझे भी रोने का मन कर रहा था, कि बहुत ही अच्छा लगा आज मुझे, बहुत खुशी हुई और ये ऑडियंस मुझे बहुत सपोर्ट मिला है।